নমস্কাৰ বন্ধুসকল, কমফৰ্ট চেনেলত আপোনালোকক স্বাগতম জনাইছো। তো চুলি কাটিবি যায় মানে কি, এতিয়া লকডাউনৰ সময়ত যদি ডাইন চুলি কাটিব হয় তেন্তে মোক কণ্টেক্ট কৰিব। ক'ত পলাছ, পইচা নিদিয়াকে ক'ত পলাছ, ৰ পইচা দে, এইটো দেখিছে না, চুলি কাটি পইচা নিদিয়াকে পলাছ, হা পইচা, চুলি কাটি পইচা নিদিয়া পইচা দে। তো এইটো এটা ভিডিঅ' এক্সপেৰিমেণ্ট টাইপৰ ভিডিঅ' হ'ব, মানে গোটেই ভিডিঅ'টো নহয়, এইটো হ'ব জাষ্ট। এইটো এটা চাৰ্জাৰ লাইট, এইটো 50 টকা লৈছিলে, মই চাৰিআলিৰ পৰা কিনি আনিছিলোঁ। আৰু এইটো মানে এক্সপেৰিমেণ্ট কৰিম, মানে কি এইটো ৱাটাৰপ্ৰুফ বুলি কৈছিল তেতিয়া আনোতে। তো পানী তলত 50 টকা লৈছে, ইমান কম দামী চাৰ্জাৰ লাইটটো, তো পানী তলত তো চাম এইটো জ্বলাই পিনে এই কাম দিয়ে নিদিয়ে, পানী ৱাটাৰপ্ৰুফ হয়নে নহয় একচুৱেলি। আৰু তাৰ আগতে মোৰ ৰেগুলাৰ ইণ্টাৰটো দি লওঁ। নমস্কাৰ বন্ধুসকল, কমফৰ্ট চেনেলত আপোনালোকক স্বাগতম জনাইছোঁ। আৰু আজি এইটো চাৰ্জাৰ লাইট এক্সপেৰিমেণ্ট মানে কি পানী তলত টেষ্টিং কৰিবলৈ গৈ আছোঁ। আৰু এতিয়া বাহিৰত ওলাই যাব নোৱাৰোঁ, চাওক দেখা নাই চাগে, বৰষুণ দি আছে বাহিৰত, সেইটোকে এতিয়া যাব নোৱাৰোঁ বাহিৰলৈ, মানে বাহিৰত গৈ ব্লগ কৰিব নোৱাৰোঁ। আৰু যিহেতু লকডাউন, ঘৰতে ব্লগ কৰিছোঁ, তথাপিও আজি অকণমান আবেলি মানে অকণমান ওলাই যাম নেকি ভাবিছোঁ, এই নদীফালে অলপ দেখামগৈ আৰু যদি যাওঁ। তো এতিয়া এইটো এক্সপেৰিমেণ্ট কৰোঁ, মানে কি পানী তলত টেষ্টিংটো কৰি চাওঁ। আৰু এইখিনিতে এটা কথা কৈ দিওঁ, আপোনালোকে ঘৰত এনেকৈ চাৰ্জাৰ লাইট কিবা কিবি এনেকৈ মানে কি জাতকৈ এনেকৈ টেষ্টিং নকৰিব, এইটো ভেৰি ডেঞ্জাৰাছ হ'ব পাৰে, মানে কিছুমান ব্লাষ্ট হৈ যাব পাৰে, বেটাৰী চেটাৰী কিবা হেৰি হয়। আৰু লগতে মানে এনেই আপোনালোকৰ ভাল চাৰ্জাৰ লাইটবোৰ মানে বেয়া নকৰিব, যিহেতু চাৰ্জাৰ লাইট সব চাৰ্জাৰ লাইট ৱাটাৰপ্ৰুফ নহ'ব পাৰে। আৰু এইটো মোৰ একচুৱেলি নষ্ট কৰিবলৈ যোৱা গোটেই লাগি আছে মোৰ নিজৰ, সেইকাৰণে 50 টকীয়া চাৰ্জাৰ লাইটটো, তথাপি চাওঁ কি হয়। তো এইটো প্ৰথমতে চাই লওক, এইটো দেখিছে লাইটটো জ্বলি আছে, কিন্তু পোহৰটো মজা দিয়ে আকৌ, 50 টকা হ'লেও কিন্তু মাল সৰু, কিন্তু হেৰি হেৰি আছে আৰু, মানে ভাল আছে আৰু। তো এতিয়া এইটো পানী টিং, তো এইটো জ্বলি আছে, পানী পূৰা আছে এতিয়া। আৰু এতিয়া এইটো লাইটটো এতিয়া টেষ্ট কৰিম, তো 1, 2, 3 গো, উপঙি আছে, ইমানে পাতলা মানে এইটো বস্তুটো, এতিয়া তললে দিম, ইয়াক ঘূৰাই দিম, তো কি হয় চাওঁ। অ' মাই গড, দেখিছে পানী তলতো জ্বলি আছে, কিন্তু ওপৰলৈ গুচি গুচি আহিছে, পানী তলতো কাম দি আছে দেই, সঁচাই ৱাটাৰপ্ৰুফ, একো হোৱা নাই, জ্বলি আছে লাইট, দেখিছে পানী পৰা উলিয়াই আনিছোঁ। তো এইটো এক্সপেৰিমেণ্ট হৈ গ'ল, মানে 50 টকীয়া লাইটটো যে ইমানখিনি যে দিছে পানী তলত, তো মই আজিলৈকে টেষ্ট কৰা নাছিলোঁ, কিন্তু মই ফাৰ্ষ্ট টাইম কেমেৰা আগত তেওঁলোকে দিওঁতে কৈছিলে যে এইটো মানে কি ভাল বস্তুটো, 50 টকা লৈ লওঁ কৈছে। তো বস্তুটো যথেষ্ট ভাল, আপোনালোকে ল'ব পাৰে, 50 টকা বাটে বাটে এনেকৈ ফুটপথ আছিলে, মানে চিৰি আছিলে, তো লৈ ল'লোঁ আৰু। তো এতিয়াতো ভাল বস্তু এটা ল'লোঁ যেন লাগিছে, নিজৰ ফিল হৈছে, তো বেয়া নহ'ল বস্তুটো, এটা বাৰু এক্সপেৰিমেণ্ট হৈ গ'ল। আৰু যদি আপোনালোকক কেতিয়াবা যদি এনেকৈ কিবা যদি এক্সপেৰিমেণ্ট লাগে, তো ক'ব মানে এক্সপেৰিমেণ্ট টাইপ, মোৰ এইটো এক্সপেৰিমেণ্ট কৰা চেনেল নহয়, তথাপিও এক্সপেৰিমেণ্ট টাইপৰ মানে ব্লগ কিছুমান দিবলৈ মই ট্ৰাই কৰিম। তো এতিয়া বৰষুণটো দি আছে, বৰষুণৰ কাৰণে আপোনালোকে চাগে মোৰ মাতটো ভালকৈ শুনা নাই, তো উপায় নাই, বৰষুণটো যদি আৰু অলপ কিবা কিবি আপোনালোকক দেখাই আছোঁ, চাই থাকক। এতিয়া লকডাউনৰ মাজত এতিয়া নাই, এতিয়া লগৰ এটা আহিলে, ইয়াক এতিয়া চুলিটো কাটি দিম আজি, চুলি আৰু দাড়ি কাটিম। তো আপোনালোকে যদি কেতিয়াবা যদি মানে কি এতিয়া লকডাউনৰ সময়ত যদি দাড়ি চুলি কাটিব হয় তেন্তে মোক কণ্টেক্ট কৰিব, লক্ষ্য জিত কোঁৱৰ 644@gmail.com এডট নে কি বুলি কয় যে, মই @gmail বুলি কৈ ভাল পাওঁ। নহ'লে আপোনালোকে হেৰিয়ত মোৰ ইনষ্টাগ্ৰামত যাব পাৰে, নহ'লে টিকটক আই ডি লক্ষ্যজিত কোঁৱৰ 64 ফ'ল' কৰি দিব, নহ'লে মোৰ ফেচবুকত লক্ষ্যজিত কোঁৱৰ বুলি চাৰ্চ কৰি দিব, তাত মোৰ নাম্বাৰ দি থোৱা আছে। মুঠতে মোৰ যেনে তেনে কণ্টেক্ট কৰক যদি আপোনালোকে চুলি দাড়ি কিবা কিবি কাটিব আছে। তো চুলি কাটিবি দিয়া, দাড়িটো কাটি লওক। আজি মানে ভিডিঅ'টো অলপ এক্সপেৰিমেণ্ট টাইপৰ হৈছে, চব এক্সপেৰিমেণ্ট কৰিছোঁ, মানে এতিয়া চুলি কৰাটো মোৰ এক্সপেৰিমেণ্ট হৈছে, মানে ফাৰ্ষ্ট ট্ৰাই কৰিছোঁ। ক'ত পলাছ, পইচা নিদিয়াকে ক'ত পলাছ, ৰ পইচা দে, এইটো দেখিছে না, চুলি কাটি পইচা নিদিয়াকে পলাছ, হা পইচা, চুলি কাটি পইচা নিদিয়াকে পইচা দে, পইচা দে, পইচা দে, পইচা দে, চুলি দেখিছে না, জানিছেনে বাৰু কাটিব, চাওকচোন
কি ধুনীয়াকে কাটিলো চুলিটো। চিন্তা কৰি চালো কিমাননো ঘৰৰ ভিতৰত সোমাই থাকিম, তথাপিও মানে অলপ ওলাই আহিলো যদি নৈফালে ওলাই আহিছো, এফালে ইমান অনচন্দ নাই। তথাপিও এতিয়া ভাল খবৰ আহিছে, আৰু এটা ভাল খবৰ মানে কি, আমাৰ পোৱালি সেই পাই গ'লি চিলাবৰ পৰা আহিলে, মেডিকেলৰ গাড়ীত আহিলে, ত' আহি ওলালি হয় যেন তেনে। বৰ্তমান এতিয়া অসমত কৰোণা ভাইৰাছৰ মানে সংখ্যা, আক্ৰান্তৰ সংখ্যা যথেষ্ট কমিছে, কমিছে কাৰণে অলপ ঠিঠিল কৰা হৈছে, মানে কি কেইবাজনো ৰোগীক এতিয়া বৰ্তমান ঘৰলৈ পঠিয়াই দিয়া হৈছে, আৰু 21 এপ্ৰিলৰ পৰা মানে কিছু ইজিল হৈছে, আৰু কামবোৰ কিছুমান কৰিব দিছে অলপ কিছুমান, তথাপিও এনেই ঘূৰিব দিয়া নাই। লৈ পেলাই আমাৰ ইয়াত দলং এখন বনাই আছে, দলঙৰ কাম চলি আছে, ত' এইপিনে এইকেইটা খুঁটাকেইটা বনাই আছে। ত' যদি এতিয়া বাৰিষাৰ যদি আগত যদি দলংখন যদি ওলাই যায় ত' ভাল কথা, ধুনীয়াকৈ তলকণ কৰিলে উপকণ কৰি থাকিব, টেনশ্যন নাই। ত' এইফালে পূৰা এইবোৰ দিছে ওখ ওখ কেনেকুৱা গাড়ী যদি দলংখন যদি সোনকালে যদি ওলাই যায় আৰু তেওঁ আমাৰ কাৰণে ভাল, আমাৰ মানে এইফালে নদী ইফালে একদম পূৰা আমাৰ মাটি আছে বহুত, তাতে তাতে সেইবোৰ মাটিতে আমাৰ খেতি কৰে, মানে খেতিবোৰ আমাৰ এইফালে নৈ পাৰতে হয়, মানে আজি বাৰু নাযাওঁ, ত' বেলেগ এদিন যাম, দেখামগৈ অলপ সেইফালে মাটিবোৰ, সেইফালে আৰু অলপ ভাল ভাল জেগা আছে, অলপ দেখামগৈ আপোনালোকক। দিল লাটক পটক লণ্ডকে দিল থাপক থাপক, পাইছে নাই খাবলে? আপোনালোকে চাগে ভাবি থাকে বিকাশৰ ঘৰটো, সেইটো চাংঘৰ দেখি থাকে, নৈ পাৰৰ কাৰণে সেইটো চাংঘৰ বনোৱা আছে, পানী চানী আহি যায়, কিন্তু ইয়াতে তেওঁলোকৰ মানে সিহঁতৰ আৰু এটা ঘৰ বনাই আছে ইয়াত। ত' এইটো মানে কি ঘৰটো আৰু কেইমহল কৰিব, এইটো ওপৰত আৰু তোমাৰ দুমহল হ'ব, এতিয়া লকডাউনৰ কাৰণে মিস্ত্ৰী আহিব পৰা নাই মানে, ইভাগে কাম চলি আছিলে। ত' এতিয়া এই টিংপাতৰ ওপৰত আৰু দুমহল কৰিম বুলি কৈছে, ত' ভাল হ'ব। ত' আমাৰ ল'ৰাটো কিমান কষ্ট কৰি দিছে নাই, গৰু এনেকৈ হেৰি কৰে, গৰখীয়া নি তুমি? আমাৰ পৰিয়ালত মানে ফেমিলিটো মানে এইটো গৰখীয়া, আগৰ পৰা যেনেকৈ বেলেগৰ ৰজা পৰিয়াল, আমাৰ গৰখীয়া পৰিয়াল। হয় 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 হয়, ত' ভাল লাগিছে ইমানটা যে ডেকা ল'ৰা এনেকুৱা কাম কৰিছে আজিকালি, আৰু ইমানটা কৰ্মী ল'ৰা দিছে, ইয়াৰ এনেকুৱা কাম কৰাৰ বাবে চাগে তোমাৰ বডি ইমান বনি গৈছে, হাত দিছোঁ নাই এইবোৰ কিমান টান টান, বহুত টান হয় ইয়াৰ হাতটো। ত' ছোৱালীজনী আহিব দেই, সি কাম কৰিব পাৰে আকৌ ল'ৰাটো, এই দিছোঁ না এইটো গৰু বগাই দিব, চাব দেই বগাই দিব, এইটো বগাই দিয়া বহুত পকৰীয়া হৈ গ'ল। ত' ইয়াত এইটো ঘৰ দেখিছে ভিতৰত এইবোৰ বনাই থকা হৈছে, ত' আহিম দুটা ইয়াতে থাকিমহি আৰু, সেইটো ঘৰ এৰি আহিবলৈ বেয়া পাইছে, তথাপিও পায়খিনি ওলালেগৈ। ত' ইয়াত অঁ এইটোৱে বিকাশ ৰুমটো দেই, ষ্টুডিঅ' হ'ব, ইয়াৰ ষ্টুডিঅ' হ'ব ন, কি ষ্টুডিঅ', ভিভি ব্লগ ষ্টুডিঅ'। ত' ইয়াৰ চেনেল এটা আছে দেই, মই দেখিছোঁ মই লিংকটো দি দিছোঁ বাৰু, চেনেলটো আপোনালোকে যাতকৈ ছাবস্ক্ৰাইব নকৰিব, অঁ এখন কৈ দিব কৰি দিব, এই মোৰে ল'ৰা মানে কি সেয়া কৈ দিব। এতিয়া ইয়াৰ পৰা মানে কি চাৰ্জাৰ লাগে, সিহঁতৰ চাৰ্জ এইটো ঘৰত দেই, এইটো ঘৰত মানে কাৰেণ্টৰ মানে তালৈকে তাৱাৰ হেৰি ৱাৰ চোৱা নাই কাৰণে, ত' ইয়াতে আৰু ইয়াৰ পৰা আমি ওলাই যাওঁ আৰু, মানে যাওঁ তলাটো, সেই তলা মানে অঁ বেলেগ তলা দেই। মৰম আধা আধা।